কলগাছের কাছুকাটিত গড়াখহনীয়ার ভয়াবহ রূপ। বেকিনৈ গড়াখহনীয়ায় দহ দিনত ওজন করলে পোন্ধৰটা পরিয়ালর ঘর বাড়ি। নিজের ঘর বাড়ি হেরুয়ায় বেকিনৈ পারত আশ্রয় গ্রহণ খহনীয়াগ্রস্ত লোকর। বানৰ বিভীষিকাৰ পাছত সম্প্ৰতি বেকিনৈৰ গড়াখহনীয়াই ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে। বৰপেটা জিলাৰ কলগাছিয়া ৰাজচক্ৰ অন্তৰ্গত কাছুকাটি গাঁৱত বেকিনৈৰ গড়াখহনীয়াই ৰুদ্ৰমূৰ্তি ধাৰণ কৰি গয়া ৰাইজৰ ঘৰ বাৰী উচন কৰাৰ লগতে খহনীয়াত যা গৈছে কৃষক ৰাইজৰ খেতি পথাৰ। বানপানীৰ পিছৰে পৰাই বেকিনৈ গড়াখহনীয়াই ৰুদ্ৰমূৰ্তি ধাৰণ কৰি কাছুকাটি গাঁৱৰ পোন্ধৰটা পৰিয়ালৰ ঘৰ বাৰী নৈখনৰ বুকুত জাহ যোৱাত গৃহহীন হৈ পৰিছে। গড়াখহনীয়াত ক্ষতিগ্ৰস্ত এই পৰিয়ালসমূহে সম্প্ৰতি বেকিনৈ পাৰত আশ্ৰয় গ্ৰহণ কৰিব লগা হৈছে। কিন্তু সাংসদ, বিধায়ক কিংবা বৰপেটা জিলা প্ৰশাসনে বান আৰু গড়াখহনীয়াত ক্ষতিগ্ৰস্ত এই পৰিয়ালসমূহৰ খবৰ ল'বলৈ আহৰি পোৱা বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে। কোনো কিছু অহা নাই, খালি যে গাঁৱলীয়া একটা মেম্বাৰ আছে, সেই মেম্বাৰটা আইছে। এই বানপানীয়ে মোৰ এই মাটি খেতি মাটিবিলাক ভাঙি গৈছে, মৰা পানীবিলাক ভাঙি গৈছে। গাঁৱৰে আছোঁ, মোৰ গাঁৱত আহি খবৰ নলালা। মোৰ এটা প্ৰতিনিধি অহা নাই, অকল মেম্বাৰৰ বাহিৰে কোনো অহা নাই। মই কেনেকৈ থাকি আছোঁ, কি খাই আছোঁ? মোৰ নাও নাও চাৰাই ইপাৰৰ পৰা সিপাৰলৈ যাব পৰা নাই, ল'ৰা ছোৱালী স্কুলত যাব পৰা নাই, বহুত বিপদত আছোঁ মই। আনকি বানপানীৰ সময়ৰ পৰা বৰ্তমানলৈকে এই খহনীয়াগ্ৰস্ত এলেকাত স্থানীয় গাঁওবুঢ়া বা লাট মণ্ডলজনেও উপস্থিত হোৱা নাই বুলি অভিযোগ উত্থাপন কৰিছে। এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তে লক্ষণীয় হ'ব। যেতিয়া বানপানীয়ে ক্ষতি হ'ল, আমি একো ঘৰৰ বস্তু একো ওলাব পৰা নাই, খালি চালখিনি নমাই আনিছোঁ, ইমান হাজিৰা মাতিছোঁ, হাজিৰা অহা নাই। কি ক'ম তোকৰ কথা আৰু, ইমান তো আৰু ডাঙৰীয়া আমাক জান অকণমান চাই যাৰ দুখ তাৰ কেতিয়াও দুখ কেতিয়াও নুবুছে। কি আৰু কম ক'বলগীয়া আৰু, ভাষা আৰু নাই আমাৰ। আমাৰ এই কাছুকাটি অঞ্চলত খালি ফজল আলি ল'ৰাটো, সৰু ল'ৰা, সিয়ে অকণমান চাইছে। আৰু আমাৰ কলগাছিয়া কিমান মানুহ, কিমান মানুহ আছে, কোনো মানুহ অহা নাই, আমাক চোৱা নাই। ইমান মানুহ, গৰু ছাগলী মানুহ ইতিমধ্যে সব মৰি যাব লৈছে। কোনো মানুহ এটা উদ্ধাৰ কৰিবৰ কাৰণে কোনো মানুহ আহা নাই। কালি ফজল ল'ৰাটোৱে অকণমান কালি আহিছে, মানুহ যিমানখিনি পাৰিছে সেইখিনি কৰিছে। আৰু এটা ভৰ ভৰিৰ নাম নাই, একো নাই, কেনেকৈ যে জীয়াই আছোঁ একমাত্ৰ আল্লাহে জানে। আৰু কলগাছিয়া কলগাছিয়াৰ পৰা উদ্ধাৰ অভিযান চলোৱা নাছিল নেকি? নাই, কোনো অহা নাই কলগাছিয়াৰ পৰা, এটা মানুহ অহা নাই। আমাৰ যিকোনো এটা গাবুৰা, এটা খণ্ডৰ এটা গাবুৰা থাকে, সেই গাবুৰাকো আমি চাই পোৱা নাই, কোনো মানুহ উদ্ধাৰ কৰিব অহা নাই। কিমানটা পৰিয়াল গড়াখহনীয়াত আক্ৰান্ত হৈছে? পোচাতটো ছিয়াত্তৰমান আছে পৰিয়ালকেইটা, একেবাৰে চানচাৰ হৈ গৈছে। আপোনালোকে নিজেই চাব পাইছে যে কেনেকুৱা ইয়াত মানুহ জীয়াই আছে, কেনেকুৱা ভাল অৱস্থা। মোৰ 3.5 বিঘা জেগা মৰাপাট বুনিছিলোঁ, সেই মৰাপাটকেইটাও নাই। একমাদৰি আছে গড়াখহনীয়াত হৈছে, তাৰপিছত বানপানীৰ পিছত মানে আমাৰ গোটেইকেইটা 100-150 বিঘামান খেতি গল মানুহৰ ঘৰ বাৰী। আপোনাৰ গোটেইকেইটা ঘৰ ঘৰ আৰু 3-4টা আছে আৰু। এতিয়াৰ পৰা মানে আমাৰ এম এল চেমেল কোনো একো অহা নাই, গাবুৰা চাবুৰা গাবুৰা তো অহাই নাই। আমি 20-30 বাৰমান কোনো গাবুৰাক যে আপুনি অলপ চাই যাওক, এতিয়ালৈকে অহা নাই। আমাৰ মণ্ডল আহিছিল কিন্তু আমাৰ কোনো প্ৰতিনিধি অহা নাই। মই মানে ৱাৰ্ড মেম্বাৰ হিচাপে যিখিনি পাৰিছোঁ ৰাইজৰ কাৰণে মই মানে ব্যৱস্থা কৰিছোঁ, আৰু গোটেইকেইটা মানুহক মানে চাই চাই আছোঁ আৰু। কিমানটা ফেমিলি আছে ইয়াতে? আপোনাৰ 100-ৰ ওপৰত আছিল, 100-ৰ ওপৰত। ইয়াতে মণ্ডল আহিছিল নেকি, চৰত আহিছিল? ইয়াতে মণ্ডল আহিছিল, তাৰমানে সেইটো চৰত আহিছিল, তাৰপিছত মানে সেইটোত আহি মানে চাই পিনি গৈছে আৰু মণ্ডল। মণ্ডলে কিবা এটা ৰিপৰ্ট দিছে কিন্তু আমাৰ গাঁৱৰে মানে কোনো মানে অহা নাই মানে এইটো চৰত মানে। গাঁৱত আমি 5-6 বাৰ ক'লোঁ, তাৰপিছত মানে অহা নাই, কয় গৈ আছোঁ মানে এতিয়ালৈকে অহা নাই আৰু। গাঁৱৰ নাম কি আপোনাৰ? ৱাহাব। কিমান বিঘা ক্ষতি হৈছে আপোনাৰ? 100-150 বিঘামান গ'ল আৰু। কি আছিল সেইটো, মৰাপাট নেকি? সেইটো মৰাপাট, কুঁহিয়াৰ। আৰু ঘৰ কিমানটা কৈছে? ঘৰটো আপোনাৰ 100-ৰ ওপৰত গ'ল, 100-ৰ ওপৰত। ইয়াৰ মানে 8 নম্বৰ খণ্ডৰ মানে মেম্বাৰ হয়, মেম্বাৰ। আমাৰ লাচাংগাজীৱে মানে কোনো এটা প্ৰতিনিধি মানে আমাৰ গাঁৱত মানে অহা নাই। আমাৰ এম এল এটো অহাই নাই আৰু 1-1.5 বছৰমান মানুহ
এই ইলেকশনের সময় মানে প্রতিশ্রুতি দিয়ে যাহি মাহি এতলে মানে আহা নাই আর কোনো একটা প্রতিনিধি মানে আহা নাই আমার আমার তাত এম এল এ মানে ডক্টর হাবিস রফিক বলেছিল আর সাংসদ আব্দুল খালেক ডাঙরি আইসিল নাকি নাই নাই একো আহা নাই মানুষ মানে মানে অকলে আইসো মানে এই ওয়ার্ডত আর কোনো একটা প্রতিনিধি মানে আমার কাছে গাওয়া দেখা নাই কোনো সরকারি বিষয়া কোনো একে অহা নাই মানে খালি মন্ডল তো আইসিল আর কাছুকাটির পৰা মাফিদা জাহানৰ ৰিপৰ্ট বেকি এক্সপ্ৰেছ।